আসলতে বন্ধু বান্ধবী সকল হাহিম না কান্দিম মানে ধরবই পা নাই। আজি মনটো ইমানেই ভাল লাগিছে কি কম, আপোনালোকে হয়তো গম পাইছে ইতিমধ্যে থাম্বনেইল দেখি। সঁচাকৈ ভবা নাছিলো জীৱনত যে ইমানো মানে আগবাঢ়িব পাৰিম। আগবাঢ়িম মানে কি, যেনেকৈ হ'লেও 1,00,000 সাবস্ক্রাইবার কমপ্লিট হ'ল, তাৰপিছত সকলোৱে সপোন থাকে যে সিলভাৰ প্লে বাটন এখন আহিব, ঘৰত ধুনীয়াকৈ সজাই থ'ম, মোৰ পিছত সিলভাৰ প্লে বাটন এখন থাকিব, তাৰ আগত মই ভিডিঅ' বনাম কথা কৈ। আচলতে এটা সপোন, আৰু যিমানে যি হ'লেও আজি সেই সপোনটো আজি পূৰণ হৈছে। আৰু এতিয়া বৰ্তমান মই ক'ত আছোঁ জানেনে, ধাবা এখনৰ মুখৰ আগত আছোঁ। কিন্তু আপোনালোকে নাভাবিব যে ধাবাখনৰ মুখৰ আগত ৰৈ ধাবাত কিবা এটা খাই বৈ কথা কৈ আছে বুলি নাভাবিব। আচলতে ধাবাখন বন্ধ, বাৰু ধাবাখন বন্ধ হৈ আছে, কোনো নাই এডোখৰত। ভাবিলোঁ এডোখৰতে ভাল হ'ব ভিডিঅ' এটা বনাওঁ। যিহেতু মই এতিয়া ঘৰৰ পৰা আমগুৰিলৈ আহি আছোঁ, টাউনলৈ ফোন আহিছিলে মোলৈ, তেতিয়া মই সুধিলোঁ যে ইউটিউবৰ পৰা বুলি ক'লে, ইউটিউবৰ পৰা কিবা এটা আহিছে বুলি ক'লে, তেতিয়া গম পালোঁৱে প্লে বটনখন আহিছে বুলি। আৰু সেইকাৰণে মানে শুই আছিলোঁ ঘৰত, লগালোঁ, উঠিলোঁ, মেলিলোঁ, ফ্ৰেছ হ'লোঁ, ফ্ৰেছ হৈ গ'লোঁ, ভাবিলোঁ ইয়াতে ভিডিঅ' এটা বনাই মেলি তালৈ যাম আৰু আপোনালোকক আনবক্সিং কৰা ভিডিঅ' এটা দেখুৱাম। গতিকে মনটো সঁচাকৈ বহুত দুখ লাগিছে, মানে উগে খুন্দা মাৰি ধৰা নিচিনা লাগিছে। আচলতে বতাব নোৱাৰোঁ, মানে ক'ব নোৱাৰোঁ আপোনালোকৰ আগত, বহুত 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 আচলতে আপোনালোকক ধন্যবাদ জনাইছোঁ। ইমানখিনি যে মৰম দিলে, আচলতে এই মৰমৰ কাৰণেহে আজি 1,00,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিবলৈ সক্ষম হ'লোঁ। সঁচাকৈ মানে কোনোদিন ভবা নাছিলোঁ 1,00,000 ছাবস্ক্ৰাইবাৰ যে কৰিব পাৰিম বুলি, সপোন নিচিনা লাগে। যেতিয়া গুগল এক্সচেঞ্জখন আহিছিলে, যেতিয়া ডাকঘৰৰ পৰা নিবলৈ আহিছিলোঁ, তেতিয়া মোক তেওঁলোকে কৈছিলে যে 1,00,000 ছাবস্ক্ৰাইবাৰ চিলভাৰ প্লে বটনখন কেতিয়া আহিব। তেতিয়া মই কৈছিলোঁ যে সেই হাঁহি উঠিছিলে তেতিয়া যে বাইদেউ বহুত টাইম আছে, বহুত দিন লাগিব, এনেকৈ বুলি কৈছিলোঁ। মানে ভবাও নাই যে মই এতিয়া পাৰিমগৈ, কিন্তু আপোনালোকৰ মৰমত আজি ইমানখিনি আগবাঢ়িছোঁ। বাৰু যি কি নহওক, দেৰি কৰি নাথাকোঁ, যাওঁ, গাড়ীখন ৰখাই থৈছোঁ, গাড়ীখনকে লৈ আহিলোঁ। বতৰটো বেয়া, মানে আজি গম পাইছে, বতৰ দাৱৰীয়া, যাওঁ সোনকালে, মানুহজন নাথাকিব নহ'লে নাপামগৈ। গতিকে গৈ মেলি আপোনালোকক সকলোখিনি দেখুৱাম। গতিকে ভিডিঅ'টো চাই থাকিব আৰু লাইক কৰিব। ভিডিঅ'টো আপোনালোকে লাইক নকৰে, লাইক কৰিব, চেনেলটো নতুনকৈ অহা হ'লে ছাবস্ক্ৰাইব এটা কৰি দিব। আৰু ব'লক এতিয়া লেকচাৰ যাই নাথাকোঁ, সোনকালে যাওঁ, গাড়ীখন ইয়াতে ৰখাই থৈছোঁ, এইখন গাড়ী, আৰু সপোনৰ পৰা আহিছিলোঁ, এতিয়া এইপিনে যাম টাউনলৈ। বতৰ বেয়া, বতৰ দেখিছে আপোনালোকে, আৰু এইখনেই ধাবাৰ এনাজৰী ধাবাৰ এতিয়া বৰ্তমান বন্ধ হৈ, আৰু এতিয়া আহি আছোঁ। আৰু এটা কথা বন্ধু বান্ধৱী অকল, সেইদিনা ডিব্ৰুগড় পৰা এটা কথা, মানে গাড়ী এখনত মোৰ আগত গৈ থকা এখন গাড়ী দেখিছিলোঁ, একদম ইউটিউবৰ লগতো লগাই থৈছে, মানে ইউটিউব চেনেলৰ নামটো আছে, ইনষ্টাগ্ৰামৰ নামটো আছে, ভাবিছোঁ এখনতো লগাই লওঁ নেকি, এবাৰ কেনেকুৱা হ'ব ক'বচোন। খালি মানে কি লগাই ল'ব পাৰি, খালি মানে লাজ লাগে। এইবিলাক মানুহ ট্ৰেইনত যাবলৈ আহিছে, চক ইমান মানুহ। আৰু এইডোখৰতে অফিচটো আছে বোলা, এইডোখৰতে বুলি কৈছিলে, নেটৱৰ্ক কাউণ্টাৰটো ফ্ৰণ্টত, এইটো নেটৱৰ্ক কাউণ্টাৰ, আৰু এইপিনে লেফ্ট চাইডে আছে নেকি চাংগে, এতিয়া সুধিব লাগিব। এইটো অফিচটো DTDC ইণ্টাৰনেশ্যনেল, কাৰণ এইবিলাক বস্তুটো গম পাইছে আৰু ইণ্টাৰনেশ্যনেল। এতিয়া এটা দিয়া পাৰ্চেল এটা আছিলে ইউটিউবৰ পৰা আহিছিলে, চামৰ যদি গোহা, এইটো পাৰ্চেল আহি গ'ল, এইটো পোন প্ৰথমবাৰ হাতত এয়া প্লে বটন চুইছোঁ দেই, একদম ঘৰত গৈ এতিয়া ধুনীয়াকৈ আনবক্সিং কৰি দেখুৱাম আপোনালোকক। এইপিনে ভাইটি নামটো কৈ দিয়া, যতীন ৰয়, দেখা মাৰি লওঁ। আৰু এইটো এতিয়া থৈ ল'লোঁ ধুনীয়াকৈ, এতিয়া ঘৰত গৈ আনবক্সিং কৰি আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু ঘৰলৈ চাহ এটা খাবলৈ মিঠাই চিঠাই কিবা এটা, মিঠাই লৈ ল'লোঁ, মিঠাই, এইটো পপ, এইটো লৈ লৈছোঁ ঘনীয়া ঘনীয়া, এইটো এয়া দোকানৰ মালিক, খাই এটা দি দিয়া। এয়া কেনেকুৱা চলিছে, ধুনীয়া চলি আছে, ধুনীয়া চলি আছে। ঘৰ আহি পাই মাৰ হাতত, মানে মায়ে ক'লে চাওঁ কেনেকুৱানো কি, এইটো লওক, আৰু কেনেকুৱা লাগিছে কৈ দিয়ক মোৰ অডিয়েঞ্চক। বহুত বহুত ভাল লাগিছে, আজি আজি ল'ৰাটো ইমান কষ্টৰ মাজেদি এই চিলভাৰ বটনখন পাবলৈ সম্ভৱ হৈছে, আপোনালোকৰ বহুত আশীৰ্বাদ আৰু মৰমৰ কাৰণে এই কামটো সম্ভৱ হৈছে। আগলৈও যাতে ল'ৰাটোক আগুৱাই নিব পাৰে, তাৰ বাবে বহুত আপোনালোকে। আৰু এতিয়া এইটো খুলিম, এতিয়া খুলিম, এইটো চাবলৈ এক্সাইটেড হৈ আছে, কাৰণে এক্সাইটেড হৈ আছে, এইটো ভিতৰতো এতিয়া কেনেকুৱা জেগাটো দেখিছে, কিবা চিটিবা দেখিছে, কিন্তু নিজে নিজে হাতে চুবলৈ আজিহে পাইছোঁ, এতিয়া নিজে এইটো খুলি মেলি চাম কেনেকুৱা, সেইটোৱে ভাল লাগিব হয়নে। এতিয়া খালি দিন বাকচটোৱে চি আছে, মই চোৱাই নাই এতিয়ালৈকে, খোলা বটনখন আনি যদি মানুহজনীৰ হাতত যদি নদৌ খোৱাৰ পৰা মানুহজনীক যদি নিদৌ, মানুহজনী বাৰু সুখেইবনে, এইখন চিলভাৰ বটন এতিয়ালৈকে আনমচিন কৰাই নাই, এয়া মিছ মানুহজনী, কেনেকুৱা লাগিছে, বেয়া লাগিছে বহুত, বেয়া লাগিছে বহুত, মানে কঁকালি ভাল কৰা নাই যে ধেমালি নহয়, সেইটো ভাল লাগিছে। মই আপুনি যে ইমান কষ্ট কৰিছে, আজি যে এখন পাই আনিছে ঘৰলৈ, আমি হয়তো ইউটিউবত দেখি থাকোঁ চবৰে, কিন্তু নিজৰ হাতেৰে আজি প্ৰথম এনেকৈ চুবলৈ পাইছোঁ, কাৰ কাৰণে পাইছোঁ, আপোনাৰ কাৰণে পাইছোঁ, আপুনি আজি এনেকৈ ইমান কষ্ট কৰি আজি এখন
মানে সিলভাৰ বটনখন ঘৰলৈ আনিছে বহুত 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 ভাল লাগিছে আৰু ৰাইজে আশীৰ্বাদ দিয়া খাতিকে আগবাঢ়ি যাবলৈ পোৱা খাতিকে হয়তো ৰাইজে মম পাই এখন পাবলৈ সক্ষম ভবা নাছিলোঁ কেতিয়াও ভবা নাছিলোঁ সিলভাৰ প্লে বটনখন পাম বুলি কিন্তু এপ্লাই কৰিছিলোঁ 24 তাৰিখে এপ্ৰিলৰ আৰু এতিয়া মে আজি 6 তাৰিখে পাইছোঁ মুঠতে ইপিনে ছদিন 12 দিনত ঘৰ আহি পাই গ'ল নিজে আমেৰিকালৈ যাব পৰা নাই ডুবাইলৈ যাব পৰা নাই কিন্তু ডুবাই আমেৰিকা কলিকতা পাৰ হৈ গুৱাহাটী আহি আমাৰ ঘৰত পাই গ'লি বৰ্তমান চিলভাৰ প্লে বটন থেংকছ ইউটিউবক থেংক ইউ জনাম কাৰণ বহুত বহুত ধন্যবাদ জনাইছোঁ ইমানখিনি মৰম দিয়াৰ বাবে আপোনালোকে যে এনেকুৱা এটা গিফ্ট পঠিয়াইছে গতিকে এতিয়া চাবলৈ মন আছেনে এতিয়া ব'লা পটাপট খোলো আৰু এতিয়া ধুনীয়াকৈ আনবক্সিং কৰিম ইয়াক এইটো দেখিছে নহয় এতিয়া খোলো এইটো গোটেই বাকচটো উলিয়াই নিলোঁ দেই কি আপোনালোকক দেখুৱাম মানে কোমল টাইপৰ এনেকুৱা এখন ওপৰত দিছে এইখন তাৰপৰা এইটো দিছে আপোনাৰ কাৰ্ড এটা দিছে সৰু কংগ্ৰেচুলেশ্যন অন ইয়ৰ ছাবস্ক্ৰাইবাৰ মাইলষ্টোন এইটো মানে কংগ্ৰেছ জনাইছে ইউটিউবৰ পিনৰ পৰা তাৰপৰা এইখন আহিলে আপোনাৰ ডু ইউ ৰিমেম্বাৰ ইউৰ ফাৰ্ষ্ট ছাবস্ক্ৰাইবাৰ মানে মোৰ প্ৰথম ছাবস্ক্ৰাইবাৰ 100ৰ পৰা আৰম্ভ হৈছিলে মানে প্ৰথম 100 হৈছিলে তাৰপিছত লাহেকৈ লাহেকৈ 1 লাখ ছাবস্ক্ৰাইবাৰ হ'লগৈ এখন এখন মানে চাৰ্টিফিকেটৰ নিচিনা এখন দিছে এইটো চাইন কৰি দিছে ইউটিউবৰ পিনৰ পৰা মানে আপোনাৰ ইউটিউবত যে চিইঅ'ই চাইন কৰি দিছে নামটো নীলমোহন এয়া চক হ'ল আচল বস্তুটো এখন আৰু এখন কিবা এখন সোমাই আহিছে এখন এনেই এখন আছে এখন ৰিকগনাইজ টিম বুলি কিবা এনেকুৱা এটা আছে তাৰপৰা মেইন বস্তুটো হ'ল আপোনাৰ এয়া আৰু কিবা এটা দিছে দেই লগত এইটো কিবা বেয়া নহ'বৰ বাবে মানে এনেই কিবা এটা দিছে এইটো চাগে ভিতৰত কিবা কিবি মানে সোমাব নোৱাৰিবলৈ মানে বেয়া নহ'বলৈ কিবা ড্ৰব নিচিনা কিবা এটা সোমাই আছে নেকি তাৰপিছত এতিয়া মেইন আহি গ'ল এইখন প্ৰেজেণ্টেড টু শ্যামলছ ব্লগছ ফৰ পাছিং 1 লাখ ছাবস্ক্ৰাইবাৰ্ছ ইউটিউব এইয়া মেইন বস্তুটো ওলাই গ'ল চব মজা আৰু এইপিনে লগাবলৈ মানে ৱালত এইটো ধুনীয়াকৈ সুবিধা দিছে আৰু মেইন বস্তুটো হৈছে এইটো কেনেকুৱা লাগিছে ভাল লাগিছে না চুইচ আকৌ এইয়া কেনেকুৱা লাগিছে কোৱা তাৰপৰাই কোৱা মানে বেকগ্ৰাউণ্ডত মানুহজনী আছে আৰু আলহী আছে আমাৰ চচুৰি আছে ওলাবলৈ লাজ কৰে মানে ইউটিউবত দেখি থাকোঁ এনেকৈ চিলভাৰ প্লে বটনখন আহে বুলি কয় আৰু ধুনীয়াকৈ সজাই থৈ দিয়ে ৱালত তাৰপৰা আজি যেনিবা সেইটো মনৰ আশা মোৰ ক্ষেত্ৰতো পূৰণ হ'ল আৰু নিজে চুই চোৱা নিচিনা হ'ব নোৱাৰে ন বেলেগৰ ঢেৰ দেখি থাকিলোঁ আঁতৰৰ পৰা কেনেকুৱানো লাগে চুই মানি আচলতে আজি নিজে অনুভৱ কৰিছোঁ ভাল লাগিছে মানে কি ক'ম পুনৰ আকৌ ধন্যবাদ জনাইছোঁ আপোনালোকক জনাই থাকিম আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ক'ৰবাত দেখুৱাই দিছোঁ ভালকৈ আপোনালোকক মানে হোৱাইট এংগলৰ কৰাৰ কাৰণে নামটো ভালকৈ নেদেখিলে আপোনালোকে শ্যামলছ ব্লগ চাইটো মই চাওঁতে চাইছিলোঁ মানে তাৰপৰা আকৌ দেখুৱাই দিওঁ ইয়াৰ চক ধুনীয়াকৈ নামটো লিখি দিছে শ্যামলছ ব্লগ ইয়াত দেখিছে ন আপোনালোকে দেখিব পাৰিছেনে আপোনালোকে ক'ব চক ভালকৈ দেখিলে শ্যামলছ ব্লগ প্ৰেজেণ্টেড টু শ্যামলছ ব্লগ ফৰ পাছিং 1 লাখ ছাবস্ক্ৰাইবাৰ ইউটিউব এয়া